আপোনালোকৰ আশা কৰোঁ ভাল। মই আজিলৈকে ব্লগ বনাই পোৱা নাই, নাজানো কি হয়। একচুৱেলি মোৰ মাতটো ইমান ভাল হৈ থকা নাই, মাত ভাগি আছে, মানে চৰ্দি লাগিছে। তাৰপৰা আজি মই এঠাইলৈ আহিছোঁ, এতিয়াই কৈ নিদিওঁ, কৈ দিলে কেনেকৈ হ'ব ন, ছাৰপ্ৰাইজ দিম আপোনালোকক, চাই থাকক। একচুৱেলি মই গাড়ীতে ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ, কিন্তু কৰিব নোৱাৰিলোঁ। মানে গাড়ীত আহিলোঁ ন, একদম ৰ'দ পৰি আছিলে। তাৰপিছত আপোনাৰ এইবিলাক আৰু ৰাস্তাও ইমান ভাল নাছিলে, তাৰপিছত ষ্টাৰ্ট নকৰিলোঁ। তাৰপিছত আহি পাই গ'লোঁ। এতিয়া চাই থাকক, মই দেখাই আছোঁ, অকণমান ৱেইট কৰক, অকণমান আপোনালোকো ভাবক আৰু কেনেকুৱা হয় কি হয়। অকণমান দেখি গম পাইছে চাগে, পিছফালে ওলায়ে আছে, তথাপিও ৱেইট। আহি আছোঁ, এয়া চাওক, পাই গ'লোহি, ফাইনেলি আহি পাই গ'লোহি অগ্নিগড়। মই আজি প্ৰথম সোমাইছোঁ, মানে আহিছোঁ, আগতে এবাৰ আহিছিলোঁ, কিন্তু লকডাউন আছিলে, পূৰা বন্ধ আছিলে, সোমাব নিদিয়ে। এবাৰ আহি গ'লোঁ, কি মজা জেগা, আপোনালোকক দেখাই থাকিম, চাই থাকক। কি ধুনীয়া জেগা, চাওক না, মই নিজে পাগল হৈ গৈছোঁ। ভাইটিকেইটাই খেলি আছে, সিহঁতক অকণ খেলিব দিছোঁ। ইমান ধুনীয়া প্লেচ, ফটো চটো উঠিলোঁ অলপ, উঠি পেলাই আৰু ওপৰলৈ আহি আছোঁ। ফটোখিনি পিছত দি দিম বাৰু, চাব, লাষ্টত মই ফটোকেইখন দি দিম। চাওক, কি ধুনীয়া। এৰিলোঁ, এতিয়া আমি আৰু এঠাইলৈ গৈ আছোঁ, কৈ নিদিওঁ, আপোনালোকক দেখাম, তাৰপাছত চাব। এয়া আমি এইকেইটা আহিছিলোঁ মানুহ, এইজন ভাইটি হয়, এজনী বৌ, সেইজনী মা, আৰু ভাইটি আছে, মই, চাই থাকক। क्या मांगूं मैं तुमसे भोले, तुमने सब कुछ बख्शा है, मेरे हिस्से का उसको देना, दाने दाने को। बो बाय बाय दे अग्निको, তই আহিয়ে থাকিব পাবি আৰু, দেখি গম পায়ে গৈছে। ঐ চাওক, এবাৰ আহি গ'লোঁ আমি ক'ল প্ৰাগ, তাৰপিছত আপোনালোকক দেখাই থাকিম, চাই থাকক। এটা কথা কৈ দিওঁ হা, মোৰ ব্লগ বনোৱা অভ্যাস নাই, যিহেতু কেনেকৈ কি কৰিব লাগে, কেনেকৈ ক'ব লাগে মই একো নাজানো। তথাপিও ভিডিঅ'টো যদি ভাল পায়, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব, চাই থাকক। পাগল হৈ যাম, দূৰে দূৰে সদায় দেখি আছিলোঁ, কিন্তু ওচৰৰ পৰা আজি জীৱনত ফাৰ্ষ্ট দেখিছোঁ। সদায় আহিলে চাই যোৱা হয় ৰাস্তাৰ পৰা, কিন্তু আজিলৈকে চাই থকা দেই, দেখা তেনেকৈ নহয়।
আমাৰ দিনা ঘৰতে যাম ৰ এতিয়া অকণ বহিলে যে ভৰি গেৰুৱা সোপা বিষাই গৈছে দিনা ঘৰতে খেলিবলৈ নিদিয়ে ন এনেকৈ পানীত নমা নহয় নহয় এনেকুৱাহে দিনা না তাত উঠিছ মানিকা মাইনাজনীয়ে জুলনা খেলিছে বাবা মজা লাগিছে হাই বুলি দি দে দুইটাই এজনী বৌ এইটো বৌ ল'ৰা হাই এটা দি দিয়া ৰবা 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 ভাল লাগিব তোমাৰ লাজুকী হাঁহিতে আজি হেৰালো মই নিজকে অনুপমা চকুৱে তোমাৰ প্ৰীতি অসীমহানে পুৰণীয়া পৃথিৱীখন ঘূৰি ফুৰি চাই নাপালো বিচাৰি মই কতো এনেখন ঠাই য'ত বুকুৰ মাজৰে বৰ লুই বৈ যায় য'ত বেলি ডুবা লগে লগে দবা কোবাই পিঠা পোনা পাণ তামোল নে গামোচা শৰাই দিবা মৰম যিমান পাবা সিমান ঘূৰাই পূৰ্বাঞ্চলৰ যোনে নাম উজ্বলাই সাত ভনীৰ ৰাণী মোৰ অসমীয়াই মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম কেনেকুৱা জেগা আছে নহয় মই যে দেখি পাগল হৈ গৈছোঁ আৰু আপোনালোকক এটা কথা কওঁ প্ৰায় মানুহ আহিছে চাগে যোনখিনি নাই অহা আপোনালোক আহক অগ্নিগড় চাওক কলপাৰ্ক চাওক মই ক'লোঁ আৰু ফিদা হৈ যাব কি মজা প্লেচ কি ধুনীয়া জেগা চাব হা সকলোৱে অসমীয়া আমি চব জয় আই অসম